This could be good for me. Lately I was feeling like I need a purpose. But when you talk to me, give me the impression that I won't scratch your surface. And I could walk for days searching for your prey. Namaskar. মই প্লাবিতাই মোৰ ইউটিউব চেনেল ভাল লগা যিকোনোৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে অসমৰ লগতে ভাৰতৰ সুখবৰটো গম পাইছেনে? নিশ্চয় গম পাইছে। তথাপিও যদি গম পোৱা নাই, তেতিয়াহ'লে মই জনাবলৈ পাই সুখী অনুভৱ কৰিছোঁ যে 5 জুন বিশ্ব পৰিৱেশ দিৱসৰ দিনাখন অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমৰ 6 নম্বৰখন ৰাষ্ট্ৰীয় উদ্যান ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰিছে। এই ৰাষ্ট্ৰীয় উদ্যানখন ভাৰতৰ 105 নম্বৰখন ৰাষ্ট্ৰীয় উদ্যানৰ তালিকাত অন্তৰ্ভুক্ত কৰা হৈছে। আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন কোকৰাঝাৰ জিলাৰ গোঁসাইগাঁও মহকুমাৰ কচুগাঁও বন সংমণ্ডলত অৱস্থিত। বড়োলেণ্ডৰ গৌৰৱ সোণালী বান্দৰৰ বাবে এই ৰাষ্ট্ৰীয় উদ্যানখন বিখ্যাত। আৰু সোণালী বান্দৰৰ লগতে এই ৰাষ্ট্ৰীয় উদ্যানখনত এছিয়ান হাতী, বনৰীয়া মহ, হৰিণা, হৰ্ণবিল আৰু লগতে 150 বিধতকৈও অধিক প্ৰজাতিৰ পখিলা, 170 বিধ প্ৰজাতিৰ চৰাই, লগতে 380 বিধ প্ৰকাৰৰ উদ্ভিদ আৰু বিভিন্ন প্ৰকাৰৰ অৰ্কিড এই ৰাষ্ট্ৰীয় উদ্যানখনত পোৱা গৈছে। গতিকে সুখৰ খবৰ। আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন আগতে ৰিপু সংৰক্ষিত বনাঞ্চল হিচাপে আছিলে। এতিয়া সেই বনাঞ্চলখন 422 বৰ্গ কিলোমিটাৰ এৰিয়া গ্ৰহণ কৰি আছে। আৰু খুব ভাল কথা নহয় জানো? গতিকে খবৰটোও দিলোঁ আৰু লগতে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিলোঁ। আজি দেওবাৰ আৰু ভাবিলোঁ সৰু সুৰাকৈ কিবা এটা ব্লগ বনাওঁ। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আহি আছোঁ পাকঘৰলৈ বুলি। আজি ছানডে স্পেচিয়েল, মায়ে কিনো বনাইছে চাওঁগৈ আৰু আপোনালোককো দেখুৱাম বাৰু। আৰু আজি আপোনালোকৰ ছানডে স্পেচিয়েল ঘৰত কি কি বনিছে মোক ক'ব তলত কমেণ্ট কৰি পেলাই। আৰু ছানডে বুলি ক'লেই স্পেচিয়েল কিবা এটা নাথাকিলে ভাল নালাগে নহয় জানো? গতিকে আহক আমাৰ কি বনিছে আমিও চাওঁ, আপোনালোককো দেখাওঁ। সেয়া এইফালে আমাৰ ছাগলী মাংস মায়ে বনাই আছে। একেবাৰে চিম্পলকৈ বনাইছে, অমিতা আৰু আলু দি। আচলতে যিমান ৰেচিপি চালেও আমাৰ অসমীয়া মানুহৰ আলু আৰু অমিতা দিয়াৰ জুতিটোৱে বেলেগ নহয় জানো আপোনাৰ? এতিয়া আহিছোঁ আগফালে, বতৰটো চাওক খুব বেয়া। আমাৰ যোৰহাটত খুব বৰষুণ দি আছে আৰু আপোনালোকৰ কোন কোনে চাই আছে বেলেগ বেলেগ জিলাৰ পৰা জনাব আপোনালোকৰ তাত বৰষুণ দিছেনে নাই দিয়া। এনেকুৱা বৰষুণ দি থাকিলে অশান্তি দিয়ে সঁচাকৈ। ঠাণ্ডা ঠাণ্ডা যে কেনেকুৱা ঠাণ্ডাও মই কম্বল এৰাই নাই, নোৱাৰিয়েও ইমান ঠাণ্ডাত। ৰাতিপুৱা সময়ত যে বেছিকৈ ঠাণ্ডা লাগে আৰু, মানে কি ক'ম আৰু। সেয়া আজিৰ খানা আমাৰ ভাত, ছাগলী মাংসৰ আঞ্জা, পটল ফ্ৰাই আৰু কিবাকিবি আছে মাহঁতৰ। মই সেইবোৰ ভাজি নাখাওঁ সেইকাৰণে লোৱাও নাই। সেয়াই আজি দেওবৰীয়া বিশেষ আমাৰ। এনেদৰে সজাইহে লৈছোঁ দেই ফটো মাৰিবৰ কাৰণে, আমি এনেদৰে সজাই মেলি সদায় নাখাওঁ বাৰু। ভাত পানী খাই হৈ গ'ল, আহি গ'লোঁ। আৰু আমাৰ এফালে বস্তু এটা দেখুৱাম চাব দেই। এয়া এখেতলৈ চক, মাংস আছে কাৰণে ইয়াত বহি আছে। বহনটো চাওকচোন, তাৰ ষ্টাইল চাওক একদম চুৱেক। ঐ মাংস খাবি নে? মাংসৰ আশাত পুৰা বহি আছে। বাকী পাৰ্টিটো আহিবলৈ আছে বাৰু, মানে ইয়াকে মিলাই আৰু আৰু 4টা, মানে আৰু 3টা আহিবলৈ আছে, ইয়াকে মিলাই 4টা হ'ব আৰু। ঐ পাৰ্টি কি হ'ল? আপোনালোকৰ ঘৰত বাৰু কুকুৰ আছেনে বাৰু? কাৰ কাৰ প্ৰিয় কুকুৰ? মৰমো লাগে ইহঁতলৈ, খঙো উঠে, কিন্তু বহুত মানে ইহঁতি দুষ্টও কৰে, গোটেই মাটি চাটি খান্দি মেলি এনেকুৱা উৎপাত ইহঁতৰ। বাহিৰত পুৰা বৰষুণ, ভাত চাত খাই আহি গ'লোঁ আৰু কম্বল চম্বল মেলি লৈছোঁ, এতিয়া শোৱাতহে বল নে কি কৰোঁ। হেল্ল' গাইজ, গুড ইভিনিং। কালিৰ ভিডিঅ'টো সম্পূৰ্ণ কৰা নহ'ল আৰু ঘৰতে থাকি থাকি কিবা খাই বৈ শুই ইমান আমনি লাগিছে নহয়, সেইকাৰণে ভাবিলোঁ যে অলপমান এনেই মেকআপ চেকআপ কৰি শাৰী চাৰি পিন্ধি আৰু অলপমান ৰিলছকে বনাওঁ। আৰু ভ্লগটো কালি সম্পূৰ্ণ হোৱা নাছিলে, সেইকাৰণে ভাবিলোঁ যে ভ্লগটো সম্পূৰ্ণ কৰোঁ, মানে
কি ক'ব বুঝিছে, এনেকুৱা বান্দৰ এনেকুৱা বান্দৰ আহিছে নহয়, গোটেই মানে টিঙৰ একদম গৈ গৈ কাণ ঘোলা কৰি দিছে, মানে এনেকুৱা অশান্তি হৈছে। বাৰু মই মোৰ গেটআপটো আপোনালোকক দেখাই দিছোঁ, ৱেইট কৰক। এয়া আজিৰ মোৰ ফুল গেটআপটো, আৰু এনেকৈ পিন্ধিছোঁ এয়া, আৰু মেকআপটো সেইটো, আৰু মই এইটো ৰিলছ বনামেই দেখাম তাত আপোনালোকক। আৰু লগৰ ল'ৰা এটা কৈছে ফালি হাঁহিটো কৈছে, সেইকাৰণে হাঁহি উঠি গ'ল, আৰু মই দেখাম বাৰু ভালকৈ। পৰাণৰা কলে কামনা পাহৰাই হিয়াৰ বেদনা, সুৰেৰে সিক্ত কৰা না ৰিক্ত হিয়াৰ ৰচনা। বতৰটোৰ পৰা অকণো শান্তি নাই, মানে অকণো শান্তি নাই, আৰু কি ক'ম নহয়, অকণমান গৈছিলোঁৱে বাহিৰলৈ বৰষুণ দিলেই মানে মাথাটো গৰম হৈ যায় মানে সঁচাকৈ। মোক চুলি মেলিলে ভাল লাগে নে বান্ধি থাকিলে ভাল লাগে আপোনালোকে জনাবচোন। এতিয়া চুলিখিনি মেলি দিছোঁ, আৰু আৰু বান্ধিও আছিলোঁ দেখিছিলে আপোনালোকে, গতিকে ক'ব মোক। চকচোন প্ৰকৃতিয়ে আমাক ইমানেই বেয়া পাবলৈ ল'লে, আনকি মানে বেলেগলৈতো যাব নোৱাৰোঁ নোৱাৰোঁৱেই, ঘৰৰ ষ্টেপৰ পৰাও বাহিৰলৈ ওলাব নোৱাৰোঁ, ইমানেই গৃহবন্দী কৰিছে। চকচোন ক্ষমা কৰি দিয়া আৰু প্ৰকৃতি, হাৰি গৈছোঁ। এয়া এইফালে আমাৰ মাতাশ্ৰী আহি পেলাই বহিছেহি আগফালে, মা হেনো অকণমান আগফালে নবহিলে এতিয়া ভালেই নালাগে হেনো, আৰু আগফালে হেনো অকণমান হেনো বহিলে হেনো ক'ৰবাত ফুৰিবলৈ যোৱা নিচিনা লাগে হেনো। চবকে গুড ইভিনিং কৈ দিয়া। গুড ইভিনিং, গুড ইভিনিং গাইজ, মই কোৱাই নাই আপোনালোকক। আৰু মানে চাব দেই, এইখন শাৰীখন মাৰ হয় মানে দেই, মইখন মোৰতো নিজৰ শাৰী নাই, আৰু মানে বৰষুণৰ একদম চালনীয়া চলা নিচিনাই এচুকুতহে বৰষুণ পৰিছে, মানে একদম হা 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 একদম, মোক মোবাইল চোবাইল লৈ আহিলে ভিতৰলৈ, নিদিয়ে মানে এইখন শাৰীখন তিতিব যে, কি মানে ক'ম আৰু। আমাৰ এইফালে দেউতা ব্লাৰ হৈ গৈছে, এইফালে দেউতা, আৰু দেউতাৰ ডাইলগটো কি গম পায়, এইবোৰ কৰি থাকিলে নোখোৱাই, চাকৰি বাকৰি পঢ়া শুনাত ধান্দা দে, পঢ়া শুনা কৰিলে চাকৰি বাকৰি হ'লেহে কামত আহিব নহয় জানো, সেইটোৱে আৰু অকণমান মনোৰঞ্জনৰ মাজতে। কিন্তু ছাপৰ্ট কৰে বাৰু দেউতা মায়ে দুয়োটাই ছাপৰ্ট কৰে বাৰু মোক, সেইবোৰ ক্ষেত্ৰত একো নাই বাৰু, কিন্তু হ'লেও আৰু পঢ়া শুনাটো কৰি থাকিবলৈ কয়, আৰু এতিয়ানো কি পঢ়া শুনা কৰিম ন, মানে ঘৰতে সোমাই সোমাই আমনিও লাগে, সেয়া আৰু। আৰু মাৰটো আৰু নকওঁৱেই, আৰু মা একদম মোতকৈও বেছি টেনচন মাৰ, আহিছে পিনি এতিয়া ডাঙৰ হৈ আছে, হ'ব আৰু। মোৰ ৰিলছ চিলছ বনাই হৈ গ'ল, আৰু আপোনালোকে যদি ৰিল চাব বিচাৰে তেতিয়াহ'লে মোৰ ইনষ্টাগ্ৰাম আইডিত গৈ পেলাই চাব পাৰে, আৰু মই তাৰ ডেছক্ৰিপশ্যনতে মোৰ ইনষ্টাগ্ৰামৰ লিংকটো দিয়া আছে, তাত গৈ ফ'ল' কৰিব পাৰে, তেতিয়া ৰিলছ ফটোজ দেখি থাকিব, আৰু ফেচবুকতো আছোঁ মই, তাতো দেখা পাব ফটোজ। আৰু এতিয়া গধূলিয়ে হ'ল, চাহ তাহ খাওঁগৈ, তাৰপাছত আকৌ আপোনালোকক লগ পাই আছোঁ। এইফালে এয়া মায়ে বনাই আছে চিৰা পকৌৰা, পকৰা নহয় বোলে বৰা বনাইছে, আৰু চাহ লগত চাহ, আৰু এতিয়া আমি খাম। কেনেকৈ বনাই মানে এইটো হেৰিয়াত মিক্সিত দি দিছ নেকি, চিৰাটো তিয়াই থৈ পেলাই মিক্সিত গুড়ি কৰি পিঁয়াজ আৰু মছলা চছলা কিবা কিবি দি পেলাই সানি এনেকৈ তেনেকুৱা চেপ দি দিছে, আৰু তাৰপিছত তেলত ভাজি দিছে। সেইফালে চাহ খাবলৈ লৈছোঁ, এয়া বৰা হৈ গ'ল চব,
কি ধুনিয়া হৈছে সিৰাৰে আপোনালকে এনেকে খাই চোৱা নাই যদি খাই চাব পাৰে আৰু এফালে ইয়া মেয়নিজ লৈছোঁ ঘৰতে বনাইছোঁ মই গাখীৰে আপোনালোকে যদি মেয়নিজৰ ৰেচিপিটো চাব বিচাৰে তেতিয়াহ'লে চাব পাৰে মই মোৰ চেনেলত দিয়া আছে তথাপিও মই ডেছক্ৰিপশ্যন বৰ্ডত দি দিম বাৰু এয়া এফালে মই খাই লওঁ আৰু আপোনালোকে যদি মেয়নিজৰ ৰেচিপি লাগে তেতিয়াহ'লে গৈ আপোনালোকে চাই লওক জলদি জলদি চাহ তাহ খাই আজৰি হ'লোঁ কেতিয়াবা অলপমান মোবাইল চালোঁ আৰু আৰু ইনষ্টাগ্ৰামৰ ৰিলছকেইটাও আপলোড কৰিলোঁ আপোনালোকে চাব পাৰিব তাত গৈ আৰু এতিয়া ডিনাৰ বনাব হ'ল মানে মায়ে কৈছে যে কিবা এটা বনা আৰু আজি ভাবিছোঁ ডিমকে বনাওঁ আৰু গতিকে আজি ধাবা ষ্টাইলত মই এগ কাৰী বনাম বুলি ভাবিছোঁ আৰু আপোনালোককো দেখুৱাম বুলি ভাবিছোঁ গতিকে চাই থাকক আপোনালোকে এইফালে তেলত জিৰা আৰু তেজপাত দিছোঁ এতিয়া এইকেইটা অকণমান ভাজি ল'ম এতিয়া এইফালে এটা দি দিছোঁ শুকান জলকীয়া আপোনালোকে জ্বলা বেছি খায় যদি দুটাও দিব পাৰে এতিয়া আমি তেলত দি দিম আদা আৰু নহৰু সৰু সৰুকৈ কুটি থৈছিলোঁ সেইখিনি দি দিছোঁ এইখিনিও অকণমান আমি ভাজি ল'ম বেছি নহয় জাষ্ট অকণমান ভাজিম আৰু কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ পিঁয়াজখিনিও মই অলপ সৰু সৰুকৈ কাটি লৈছোঁ এতিয়া আমি পিঁয়াজখিনি অলপমান গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি থাকিম এয়া এইখিনি আমাৰ ভাজি হ'ল এতিয়া আমি ইয়াতে দি দিম টমেটো পিউৰিখিনি এনেকৈ থৈ থৈছিলোঁ আজি সিজোৱা নাই ডাইৰেক্ট কৰি দিছোঁ এয়া এতিয়া এইখিনি ভালদৰে ভাজি ল'ম এয়া এতিয়া দিম আমি সোৱাদ অনুযায়ী নিমখ নিমখ দি দিছোঁ তাৰপাছত দিম অকণমান হালধি আৰু দিম মছলা আপোনালোকে যি মছলা ব্যৱহাৰ কৰি দিব পাৰে এতিয়া আমি দিছোঁ অকণমান জিৰাৰ গুড়ি আৰু লগতে দিম কাশ্মীৰী মিৰ্চৰ পাউডাৰ যদি আপোনালোকে জ্বলা নাখায় তেতিয়াহ'লে স্কিপ কৰিব পাৰে আৰু লগতে মিঠা খাব যদি বিচাৰে তেতিয়াহ'লে অকণমান চেনিও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে এতিয়া আমি এনেদৰে গোটেইখিনি লৰাই থাকিম আৰু ভাজ খোৱালৈকে এইখিনি গোটেইখিনি আমি ভালদৰে ভাজি ল'ম এয়া আমাৰ কাৰী উতলিছে আৰু এতিয়া আমি ইয়াতে দি দিম পানী অলপমান মিক্সি বাতিটো আখালি পেলাই পানী দি দিছোঁ এচামুচ কৰ্ণফ্ল'ৰ গুলি লৈছোঁ আপোনালোকে কৰ্ণফ্ল'ৰ নাথাকিলে বেচন দিব পাৰে কাৰীটো অকণমান ডাঠ হ'বৰ বাবে এনেকৈ গুলি পেলাই দি দিছোঁ আৰু এনেকৈ লৰাই দিম আৰু লগে লগে থিকনেছটো আহিয়ে পৰে ভালকৈ উতলোৱাৰ পাছত দিব লাগে আৰু তাৰপিছত আকৌ 5 মিনিটমান উতলাই দিব লাগে সেয়া আমাৰ কাৰী হৈছে অলমষ্ট আৰু এতিয়া আমি ইয়াতে ডিমখিনি দি দিম গতিকে আহক আমাৰ কাৰী চাওঁ সেয়া আমাৰ কাৰী ৰেডি কিমান ধুনীয়া কালাৰ আহিছে চাওক এয়াই হৈছে ধাবা ষ্টাইল এগ কাৰী আপোনালোকে যদি খোৱা নাই এনেকৈ বনাই খাব পাৰে তেনেই চিম্পল আৰু টেষ্টিও হয় এয়া আজি আমাৰ ৰাতিৰ খানা লুচি আৰু এগ কাৰী আজি ভাবিলোঁ এনেদৰে খাওঁ লুচি ফুলা ফুলা এয়া এগ কাৰী গতিকে খাই লওঁ তাৰপিছত আকৌ লগ পাই থাকিম আপোনালোকক মেকআপ চেকআপ ধুই আহি গ'লোঁ খাই বৈ হৈ গ'ল আৰু খাবলৈ বাৰু টেষ্টিয়ে হৈছিলে নিজে বনাইছোঁ যদিও কৈছোঁ আৰু আপোনালোকে বনাই চাব খাই চাব আৰু মোক কমেণ্ট কৰি ক'ব যে কেনেকুৱা হৈছে সঁচাকৈ খাবলৈ আৰু এতিয়া শুওঁ আৰু কিন্তু তাৰ আগতে এখন চিৰিয়েল চাই লওঁ আপোনালোকে চিৰিয়েল চাই নাই মই অনুপমা বুলি এখন চিৰিয়েল চাওঁ হটষ্টাৰতে চাওঁ টিভি ইমান মোৰ বৰকৈ চোৱা নহয় মই মোবাইলতে চলি যায় আৰু মোৰ সেইখন চাম আৰু চাই পেলাই শুই যাম গতিকে ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ আজিলৈ বাই বাই টেক কেয়াৰ লাভ ইউ অল বাই বাই